আৰু মাত্ৰ চাৰিটা দিন পিছতে লোকসভাৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিব আৰু এই মুহূৰ্তত আমি পুনৰবাৰ কথা পাতিবলৈ আমাৰ লগত উপস্থিত আছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰদলৈ। দাদা, আপোনাক নমস্কাৰ জনাইছোঁ। নমস্কাৰ। হয়, ফলাফল কেনেকুৱা হ'ব আপুনি কৈছে, কিন্তু এটা ডাঙৰ আপুনি সিদ্ধান্ত লৈছে এবাৰ অকলে বুলি ক'লেও ভুল নহ'ব যে AIUDFৰ লগত আপুনি মিত্ৰতা নকৰিলে, কিন্তু মিত্ৰতা কৰা হ'লে ধুবুৰী আসনখন বদৰুদ্দিন আজমলক গিফ্ট দিব লাগে, আপুনি কি ক'ব? এইটোতো হৈয়ে গ'ল আৰু, যি সিদ্ধান্ত আমি চবেই লৈছিলোঁ আৰু যি ফলাফল ৰাইজে এতিয়া দিবলৈ গৈ আছে, নিশ্চিতভাৱে আমি আশা কৰা মতে চব হ'ব বুলি ভাবিছোঁ। আৰু তেতিয়াহ'লে আমি যিটো সিদ্ধান্ত লৈছিলোঁ সেইটো যে শুদ্ধ সিদ্ধান্ত আছিলে, এইটো মোৰ আশা যে 4 তাৰিখে প্ৰতিষ্ঠা লাভ কৰিব। নাই, কিন্তু মই AIUDFৰ লগত কথাটো কৈছোঁ, কাৰণ যদি আপোনাৰ মিত্ৰতা থাকে তেতিয়াহ'লে আপোনালোকে কেণ্ডিডেট নিদিলেহেঁতেন আৰু তাত আজমল ডাঙৰীয়াই খেলিলেহেঁতেন মিত্ৰতা এলায়েঞ্চত। যোৱাবাৰ এলায়েঞ্চ আছিলে 21-ত, সেই এলায়েঞ্চটো আপুনিয়ে নকৰোঁ বুলি আকুৰগোজ হৈ আছিলে। নাই, ছিট এৰা নেৰাটোৱে ডাঙৰ কথা নহয়, এলায়েঞ্চ আমি এতিয়া অল ইণ্ডিয়াত কৰিছোঁ, আমি 336খনতে খেলিছোঁ, স্বাধীনতাৰ পাছত আটাইতকৈ বেছি কম ছিটত এইবাৰ কংগ্ৰেছ দলে খেলিছে 336। অসমত আমি অৱশ্যে 13খনত খেলিছোঁ, কিন্তু আমাৰ মূল কথাটো আছিলে যে BJP RSSৰ দৰে এটা সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে আমি যুঁজিবৰ কাৰণে অন্য এটা সাম্প্ৰদায়িক শক্তি AIUDFৰ লগত আমি হাত মিলাব নোৱাৰোঁ, আৰু হাত মিলোৱাৰ কাৰণে 2021চনত ৰাইজে আমাক বেয়া পাইছিলে। গতিকে 21-ত যিটো ভুল বুলি ৰাইজে কৈছিলে আমি সেই ভুলৰ শুধৰণি কৰিবলৈ চেষ্টা কৰিছিলোঁ, আৰু শুধৰণি কৰাৰ পাছত মই অত্যন্ত আশাবাদী যে 21-তকৈ আমাৰ ফলাফল ভাল হ'ব, ভোটৰ পাৰ্চেণ্টেজ বাঢ়িব, ছিটৰ সংখ্যাও বাঢ়িব, তেনেকুৱা এটা আশা আমি এতিয়া কৰি পেলাই অপেক্ষা কৰি আছোঁ। কপিল চিব্বল ডাঙৰীয়াই যিটো EVM লৈ আশংকা প্ৰকাশ কৰিছিল তাত কিন্তু আপুনিও এটা আঙুলিয়াই দিছিলে বা উনুকিয়াই দিছিলে, এইটো কিবা EVMৰ ওপৰত সন্দেহ আছে নেকি? চাওক, কপিল চিব্বল ডাঙৰীয়া দেশৰ এগৰাকী অতি স্বনামধন্য অধিবক্তা, তাৰ লগতে চৰকাৰখনৰ বিপৰীত স্থিতিত থাকি উচ্চতম ন্যায়ালয়ৰ বাৰ এছ'চিয়েশ্যনৰ তেখেত সভাপতি হিচাপে নিৰ্বাচিত হোৱাৰ পিছত এখন প্ৰথম সংবাদমেল। মই কপিল চিব্বল ডাঙৰীয়াৰ কথাটো গুৰুত্ব এইকাৰণেই দিলোঁ যে তেখেতৰ দৰে সুপ্ৰিম কোৰ্টৰ বাৰ এছ'চিয়েশ্যনৰ প্ৰেচিডেণ্টে নিৰ্বাচন আয়োগৰ ওপৰত এটা আখুৱা আঙুলিয়াই দিয়াৰ পিছত নিৰ্বাচন আয়োগে আজিলৈকে তাৰ কোনো স্পষ্টীকৰণ নিদিলে, BJPলৈও স্পষ্টীকৰণ নিদিলে। এতিয়া আমাৰ শাস্ত্ৰটো লিখা আছে যে মৌনম সন্মতি লক্ষণম, এটা অভিযোগ আহিছে যে EVM টেম্পাৰিং হ'ব পাৰে, ইলেকশ্যন কমিশ্যন মৌন, চৰকাৰ মৌন, গতিকে আমি সাৱধানতা অৱলম্বন কৰিছোঁ। আমি আমাৰ প্ৰাৰ্থীসকলক অনুৰোধ কৰিছিলোঁ যে পুলিং কাউণ্টিং এজেণ্টবিলাকক প্ৰশিক্ষণ দিওঁতে EVM টেম্পাৰিঙৰ দিশটো আমি চকু ৰাখিব লাগে, আৰু আমাৰ কাউণ্টিং এজেণ্টসকলক ইতিমধ্যে আমাৰ এটাকেইগৰাকী প্ৰাৰ্থীয়ে বিভিন্ন ধৰণে প্ৰশিক্ষণ দিছে, আমাৰ AICC ৱাৰ ৰুমৰ পৰাও কাউণ্টিঙৰ গোটেই প্ৰচিডিউৰটো সম্পৰ্কত এটা ভিডিঅ' বনাই পঠিয়াইছে, আমি প্ৰতিগৰাকী কাউণ্টিং এজেণ্টক সেইখিনি দিছোঁ, কপিল চিব্বল ডাঙৰীয়াৰ প্ৰেছ মিটটো আমি আনকি দিছোঁ, আৰু সেইকাৰণে আমি আশাবাদী যে আমাৰ কাউণ্টিং এজেণ্টৰ হাততো আমাৰ প্ৰাৰ্থীসকলৰ ভাগ্যক লৈ যথেষ্ট দায়িত্ব আছে, সেইকাৰণে মই আশা কৰিছোঁ যে আমি কাউণ্টিং এজেণ্টসকলে সেই যিটো প্ৰত্যাহ্বান আছে সেই প্ৰত্যাহ্বানটো মোকাবিলা কৰিব পাৰিব। কিন্তু এনেকুৱা এটা কথা যে ধৰক প্ৰথমতে বেলটৰে খুব সুন্দৰকৈ নিৰ্বাচন হৈ আছিলে, কিন্তু এই গোটেই ছিষ্টেমটো কিন্তু কংগ্ৰেছে আনিছিলে, গতিকে হাতৰ কথাৰ ভৰিত মৰা বুলি ক'ব পাৰি নেকি, কাৰণ কংগ্ৰেছে আনিছিলে কিন্তু EVM? চাওক, EVM ভাল বেয়াটো এতিয়া মই আপুনিয়ে বিতৰ্ক কৰিলে কেৱল নহ'ব, হয়, কিন্তু EVMৰ ক্ষেত্ৰত যিবিলাক আখুৱা আহিছে, আজি প্ৰতীত বিজ্ঞানে আৱিষ্কাৰ কৰা প্ৰত্যেকটো বস্তুৰেই পৰিৱৰ্তন হৈ আছে, উত্তৰণ ঘটি আছে, ইম্প্ৰুভমেণ্ট হৈ আছে। এতিয়া বিজ্ঞানৰ যুগটোত আমি ইলেক্ট্ৰনিক ভোটিং মেচিনটো ভাল বেয়াটো কোৱাটো সঠিক, কিন্তু এটা কথা ঠিক, কংগ্ৰেছেই আনক বা BJPয়ে ৰাখি থাকক, প্ৰগতিশীল দেশবিলাক লণ্ডন আমেৰিকাত কিন্তু বেলট বাকচত হয়, গতিকে আপুনি আমি ডেভেলপিং কাণ্ট্ৰি, যিবিলাক ডেভেলপ কাণ্ট্ৰি তেওঁলোকে কিন্তু EVMটো মানি লোৱা নাই, গতিকে এইটো নিশ্চয় চিন্তা চৰ্চাৰ প্ৰয়োজন আছে, আৰু ইলেকশ্যন কমিশ্যনক আমাৰ AICC নেতা দিগ্বিজয় সিং বা কপিল চিব্বল ডাঙৰীয়াকে প্ৰমুখ্য কৰি 24টা দলে
যিবিলাক অভিযোগ দিছিলে সেই অভিযোগবিলাক ইলেকশ্যন কমিশ্যনে আজিলৈকে ভালকৈ খণ্ডন কৰিব পৰা নাই। সেইকাৰণে মানুহে সন্দেহ কৰে এতিয়া, আৰু মইতো নিজে কোৱা নাই, বিভিন্ন এক্সপাৰ্টৰ কথাখিনিক লৈ দলৰ ৰাজ্যিক সভাপতি হিচাপে আমি সাৱধানতা অৱলম্বন কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। হয়, এতিয়া যিহেতু ধৰক নিৰ্বাচনৰ ফলাফল ঘোষণা হ'বই, গতিকে আপোনালোকে 26ৰ কাৰণে কেনেধৰণে সাজু হ'ব এই গোটেই বিধানসভা নিৰ্বাচনৰ বাবে? চব ফলাফলটো চাৰি তাৰিখে আহিবই, ফলাফল ছবি সব দলে আশা কৰিব যে আমাৰ ভাল হ'ব, কিন্তু তাৰ সমান্তৰালভাৱে আমি 2026ৰ কাৰণে আৰু খুব সোনকালে হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনৰ কাৰণেও আমি কিছু প্লেনিং কৰি আছোঁ। মোৰ কাম হৈছে প্লেনিংটো কৰা, কিন্তু মই কৰা পৰিকল্পনাটো আমাৰ যিখন পলিটিকেল এফেয়াৰ্ছ কমিটি থাকে তাত এপ্ৰুভেল হ'ব লাগিব। সেইকাৰণে জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ সৈতে কথা পাতিছোঁ, তেখেতে কৈছে যে আফটাৰ ৰিজাল্ট এজ চুন এজ পচিবল আমি মিটিং পাতি আমি পৰৱৰ্তী পৰিকল্পনা ল'ম, কিন্তু তাত এক নম্বৰ কথাটো হৈছে আমি ৰিভিউ কৰিম প্ৰত্যেকটো বুথ, 3,544 যি পুলিং ষ্টেচন আছে আমি চবতে ৰিভিউ কৰিম। অলপ সময় লাগিব পাৰে, মানুহ বেছি লাগিব, কিন্তু আমি ৰিভিউ কৰিম। মণ্ডল পৰ্যায়ত আমি ৰিভিউ কৰিম, ব্লক পৰ্যায়ত কৰিম, জিলা পৰ্যায়ত কৰিম। অকল ভোট কিয় কম পালোঁ বেছি পালোঁ সেইটোৱে নহয়, কোনে বেছি কাম কৰিলে, কোনে নকৰিলে, কোনে বহি থাকিলে, কোনে বিৰোধিতা কৰিলে, চব আমি এটা ৰিভিউ কৰিম। আৰু লগতে আমি ব্যাপক এটা আমাৰ দলৰ সাংগঠনিক ৰদ বদল, যিটো 3 বছৰ, এতিয়া মোৰ 24 আগষ্টত 3 বছৰ হ'ব, গতিকে এইটো নিয়ম, আমি এটা ৰদ বদল জিলা ব্লক মণ্ডল বুথ প্ৰদেশ আমি কৰিম। আৰু আমি 4খন ছেমিনাৰ ইতিমধ্যে আমি পৰিকল্পনা কৰিছোঁ। এখন হৈছে আপোনাৰ গোটেই টি ইণ্ডাষ্ট্ৰিটো লৈ, ক্ষুদ্ৰ চাহ খেতিয়ক, বৃহৎ চাহ খেতিয়ক, ফেক্টৰী অ'নাৰ্ছ, বটলিং ফেক্টৰী, ট্ৰেডাৰ্ছ, সকলোৱে মিলি চাহ খণ্ডটোৰ ভৱিষ্যত কেনেকৈ আৰু উজ্জীৱিত কৰিব পাৰি। দ্বিতীয়তে এগ্ৰিকালচাৰ, ভেটেনেৰি, ইৰিগেশ্যন, এতিয়া অসমত আমি খালি কালি শিৰোনামা আহিছে পেপাৰত যে প্ৰায় 18 লাখ নিবনুৱা যোৱা সময়ছোৱাত বৃদ্ধি পাইছে। আমি এই নিবনুৱা সমস্যাটো এটা শ্লোগান কৰিলে নহ'ব, তাৰ প্ৰত্যক্ষ সমাধানৰ পথ নিৰূপণৰ আটাইতকৈ ডাঙৰ যিখন ক্ষেত্ৰ হৈছে সেইটো হৈছে কৃষিখণ্ডত যদি আমি উপাৰ্জন বৃদ্ধি কৰিব পাৰোঁ, ভেটেনেৰী খণ্ডটোত যিবিলাক যেনেকৈ এতিয়া কণী প্ৰায় প্ৰতিদিনে 50 লাখ কণী বাহিৰ পায়, আজি সেই তাৰ যিটো লাভাংশ মুনাফাটো যদি অসমত আমি ৰাখি থ'ব পাৰোঁ, গাখীৰৰ উৎপাদন, মুৰ্গী উৎপাদন, মাছৰ উৎপাদন, আনকি আমি ব্যৱহাৰ কৰা অসমীয়া যিখন গামোচা এতিয়া বাহিৰৰ পৰা আহি আছে, গতিকে আমি জাতিক স্বাৱলম্বী কৰিবলৈ যাওঁতে সংস্থাপনৰ এখন ক্ষেত্ৰ আমি কেনেকৈ বনাব পাৰোঁ। লগতে এডুকেশ্যনৰ ক্ষেত্ৰত আজি ৰিজাল্ট যেতিয়া ওলায় আমি যাক যাক ভাল ৰিজাল্ট কৰা বুলি অভিনন্দন দিওঁ, তাৰ গৰিষ্ঠ সংখ্যক ল'ৰা ছোৱালীয়ে বেংগলোৰ দিল্লী গুচি যায়। বেংগলোৰ দিল্লী ল'ৰা ছোৱালী কিন্তু আজিলৈকে গুৱাহাটীত পঢ়িবলৈ অহা নাই, গতিকে আমাৰ দৈন্যতাটো ক'ত আছে, আমাৰ দুৰ্বলতাটো ক'ত আছে, কি কাৰণে আমি শিক্ষাখন এটা এডুকেশ্যনৰ হাব আমি অসমৰ এচুৱা জেগাত বনাব নোৱাৰোঁ, কি কাৰণে আমাৰ ল'ৰা ছোৱালীবিলাক বাহিৰলৈ, আজি বহিৰাজ্যত অসমৰ বহুত ল'ৰা ছোৱালী আছে, মুখ্যমন্ত্ৰীয়ে ক'ভিডৰ সময়ত ঘূৰি আহিবলৈ ক'লে, মুখ্যমন্ত্ৰী আহ্বানৰ পাছত গোটেই ক'ভিডৰ সময়ত বাহিৰত থকা ল'ৰা ছোৱালীবিলাক ঘূৰি আহিলে, আহি ইয়াত না জল না থল অৱস্থা হ'ল, না উপাৰ্জন আছে, না সংস্থাপন আছে, পিছত আকৌ গুচি যাবলগীয়া হ'ল। গতিকে এই সংস্থাপনৰ ক্ষেত্ৰখনত আৰু শৈক্ষিক ক্ষেত্ৰখনক লৈ আমি এখন ছেমিনাৰ কৰিম, লগতে ইণ্ডাষ্ট্ৰি, কমাৰ্চ আৰু এণ্টাৰপ্ৰেনাৰশ্বিপ। হয়, আমি অকল বিজেপিক সমালোচনা কৰা বা মিত্ৰ দলৰ লগত মিটিং কৰা এই কথাবিলাকৰ ওপৰলৈ গৈ 2026ৰ কাৰণে ৰাজ্যখনত মূল বিৰোধী সত্তাটোৰ ভিজনটো কি? হয়, কাৰণ এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বা বিজেপিক আৰু কথা কৈ লাভ নাই, তেওঁলোকে 3টা বস্তুকে মূলধন হিচাপে লৈছে, হিন্দু মুছলমানৰ ৰাজনীতি, বিভাজনৰ ৰাজনীতি, ঘৃণাৰ ৰাজনীতি, হিতাধিকাৰী আৰু নেতাসকলৰ সম্পত্তি বৃদ্ধি কৰা। ইলেকশ্যনৰ সময়ত আপুনি ইতিমধ্যে পেপাৰত ওলাইছে যে বাগানৰ ভোট কিনিবৰ কাৰণে পইচা আহিছিলে, AGPয়ে কৈছে, তেওঁলোকৰ মিত্ৰ দলে কৈছে যে বাগানৰ ভোট কিনিবৰ কাৰণে আমুকৰ আমুকৰ কাৰণে পইচা। এই পৰ্যায়ত যদি স্বাধীনতাৰ ইমান এটা দীঘলীয়া সময় পাৰ কৰাৰ পাছত যদি বিজেপি দলে চবকা ছাৰ্থ চবকা বিকাশ বুলি কৈ ইলেকশ্যনৰ সময়ত ভোট কিনিবৰ কাৰণে পইচা বিতৰণৰ ব্যৱস্থা কৰে, সেই ৰাজনীতিৰ পৰা উদ্ধলে উঠি আমি কেনেকৈ জাতিটোক স্বাৱলম্বী কৰিব পাৰোঁ, 5 কেজি চাউল অৰুণোদয় 1200 টকাৰ পৰা লিষ্টখনৰ পৰা মানুহক ওপৰলৈ কেনেকৈ আনিব পাৰোঁ,
সেই সম্পৰ্কত আমি এটা ভিজন বনাবৰ কাৰণে পৰিকল্পনা কৰিছোঁ। হয়, কিন্তু আপুনি এটা কথা কৈছিলে, যেতিয়া বিৰোধী ঐক্য মঞ্চত দুই এটা দলক ৰাখিব নোৱাৰিলে, তেতিয়া আপুনি কৈছিলে যে নেক্সট 26ত আমি পাৰিম, তেতিয়া আমাৰ অসমো কেন্দ্ৰিক আমাৰ আলোচনা হ'ব। গতিকে বিৰোধী ঐক্য মঞ্চৰ পৰা ইয়াত দল আৰু বৃদ্ধি হ'ব নেকি? বিৰোধী ঐক্য মঞ্চৰ ভৱিষ্যতটো সম্পৰ্কত মই পুৰণা যিখিনি কথা কৈছোঁ সেইখিনি পৰিৱৰ্তন হোৱা নাই, কিন্তু এতিয়া ইণ্ডিয়া এলায়েন্সৰ কথাটো আহিব। ইয়াৰ পাছত আৰু আমি অসমত বিৰোধী ঐক্য মঞ্চ বুলি নকৰোঁ। এতিয়া ইণ্ডিয়া এলায়েন্স যিটো হ'ব, 4 তাৰিখে ৰিজাল্ট আহিব। মই খবৰ পোৱা মতে 4 তাৰিখে ইণ্ডিয়া এলায়েন্সৰ মিটিং দিল্লীত হ'ব। গতিকে চৰকাৰ এখন বনোৱাৰ ক্ষেত্ৰত ইণ্ডিয়া এলায়েন্সৰ যিটো ভূমিকা হ'ব, সেই ভূমিকাৰ প্ৰত্যক্ষ প্ৰভাৱ নিশ্চিতভাৱে 2026ৰ বিধানসভা নিৰ্বাচনত পৰিব। এতিয়া কেজৰিৱাল ডাঙৰীয়া, মমতা বেনাৰ্জী ডাঙৰীয়ানে যদি আমাৰ AICCৰ নেতাসকলৰ লগত মিলি বহি একেলগে কাম কৰে, তেতিয়াহ'লে সেই প্ৰভাৱটো অসমত পৰিব, আমি সেই ধৰণৰ পটভূমি এটা পাই যাম। সেইকাৰণে আমি দিল্লীৰ গোটেই পৰিৱেশটো আমি অধ্যয়ন কৰি থাকিম, আৰু দিল্লীৰ পৰিৱেশ আৰু পৰিস্থিতি সাপেক্ষে আমি অসমত আমাৰ মিত্ৰতাৰ দিশবিলাকক আমি নিশ্চয় পদক্ষেপ গ্ৰহণ কৰিম। মানে এটা কথা ক'ব পাৰি যে বিৰোধী ঐক্য মঞ্চ আৰু নাই? নহয়, নামটো মই কৈছোঁ, বিৰোধী ঐক্য মঞ্চ অসম বুলি আমি কৰি 16টা দল গোট খাইছিলোঁ। সেই বস্তুটো আমি ইণ্ডিয়া এলায়েন্স জন্ম হোৱাৰ আগতেই কৰিছিলোঁ। আপুনি জানে যে ইণ্ডিয়া এলায়েন্স জন্ম হোৱাৰ 8 মাহৰ আগত আমি কৰাৰ কাৰণে নামটো আমি দিছিলোঁ। এতিয়া লুইন গগৈ ডাঙৰীয়া ডিব্ৰুগড়ৰ পৰা আমি আশা কৰিছোঁ MP হ'ব। এতিয়া MP হৈ পেলাই ক'ত থাকিব? ইণ্ডিয়া এলায়েন্সত থাকিব। এতিয়া যদি আমাৰ ইয়াত বিৰোধী MPজন গৈ, আজি অজিত ভূঞা ডাঙৰীয়া আমাৰ MP হৈ আছে, তেওঁ এতিয়া দিল্লীত ক'ত থাকিব? ইণ্ডিয়া এলায়েন্স। এতিয়া লুইন গগৈ ডাঙৰীয়া, অজিত ভূঞা ডাঙৰীয়াই দিল্লীত গৈ পেলাই যিটো নাম ল'ব, সেই নামটোকে আমি লৈ ল'ম। এনেকুৱা এটা মই আলোচনা কৰিছোঁ, এইটো সিদ্ধান্ত নহয়, চিন্তা কৰি আছোঁ। সেইকাৰণে আমি দিল্লীত আমাৰ 4 তাৰিখৰ পাছৰ পৰিস্থিতি অধ্যয়ন কৰি আমি সেইমতে আগবাঢ়িম। কিন্তু স্থানীয় দল, ধৰক আজি APHLC জনন্তী কাথাৰে হওক বা ৰাইজৰ দলৰ অখিল গগৈ বা অন্যান্য আৰু বহুত ASDC দল আছে বা অন্যান্য সৰু সৰু আঞ্চলিক দল আছে, এই দলবিলাকক মিত্ৰতাৰ ক্ষেত্ৰত কেনেকুৱা হ'ব? ছাৰ, এতিয়া মই বৰ স্পষ্টকৈ কথাবিলাক ক'ব নোৱাৰিম, কিন্তু এটা মোৰ যোৱা প্ৰায় 1.5 বছৰ যিটো আমি এই মিত্ৰতাৰ কাৰণে কাম কৰিছিলোঁ, তেতিয়া এটা অভিজ্ঞতা হ'ল যে দুটা দলৰ নেতৃত্বৰ মাজত যদি এটা পাৰস্পৰিক সন্মান যদি নাথাকে, এতিয়া আপুনিয়ে মই কথা পাতি আছোঁ, যদি আপুনি মোৰ প্ৰতি সজনতাসূচক যিমানখিনি সন্মান দেখাব লাগে নেদেখুৱায়, বা ময়ো আপোনাক এগৰাকী জ্যেষ্ঠ সাংবাদিক হিচাপে যদি পাৰস্পৰিক সন্মানটো আপুনি মোৰ চকুত মোৰ কথাত নেদেখে, তেতিয়া আপোনাৰো স্বাভিমানত আঘাত লাগে, মোৰো স্বাভিমানত আঘাত লাগে। সেইকাৰণে এই দলবিলাকৰ এটা এলায়েন্স কৰাৰ ক্ষেত্ৰত এটা থাকিব পলিটিকেল, চব দলে নিজৰ জেগা ধৰি ৰাখিব লাগিব, চব দলে নিজৰ শক্তি বৃদ্ধি কৰিব বিচাৰিব। আকৌ আমি একেলগে যদি বহিবলৈ হয়, আপোনাৰ এটা লক্ষ্যটো আপুনি থাকিবই যে আপুনি কেনেকৈ আপোনাৰ দলটো ডাঙৰ কৰিব পাৰে, কেনেকৈ দলটো অধিক জনপ্ৰিয় কৰিব পাৰে, কেনেকৈ দলটো শক্তি বৃদ্ধি কৰিব পাৰে, এইটো আপোনাৰ নেচাৰেল ট্ৰুথ। তাৰ লগতে কিন্তু যেতিয়া আপুনি মোৰ লগত বহি একেলগে মই কাম কৰিব লাগে, তেতিয়া আপোনাৰ চকুত মুখত কথা বতৰাত মই মোৰ প্ৰতি আৰু মোৰ ফালৰ পৰা আপোনাৰ প্ৰতি এটা পাৰস্পৰিক সন্মান আৰু এৰা ধৰা বুজাবুজি মনত থাকিব লাগিব। সেইটোত যেতিয়া কম বেছি হ'ব, তেতিয়া সম্বন্ধটো দুৰ্বল হ'ব। মানে এক প্ৰকাৰ আপুনি ক'ব বিচাৰিছে যে ৰাইজৰ দলৰ লগত এই যিটো সম্পৰ্ক, এইটো আপোনাৰ বিচ্ছেদ হৈছে বা নাথাকিব, এনেকুৱা ধৰণৰ এটা ইংগিত দিব বিচাৰিছে নিশ্চয়। কাৰণে মই কোনো দল হিচাপে, কোনো ব্যক্তি হিচাপে মই কথাটো কোৱা নাই। হয়, এতিয়া ইণ্ডিয়া এলায়েন্সৰ ক্ষেত্ৰত আপুনি দেখিছে যে কি ধৰণে আপে, AICC, আমাৰ কংগ্ৰেছে এটা সম্বন্ধ ৰাখি পেলাই দিল্লীত কাম কৰিছে। হয়, যেতিয়া আম আদমি পাৰ্টীৰ বিৰুদ্ধে এটা অভিযোগ আহিছিলে এগৰাকী ৰাজ্যসভা MPক লৈ, তেতিয়া কংগ্ৰেছে কিন্তু নিজৰ কিছু লোকচানো হ'ব পাৰে, হ'লেও কিন্তু আম আদমি পাৰ্টীক সমালোচনা আৰু আক্ৰমণ কৰা নাই। আমি আমাৰ প্ৰিয়ংকা গান্ধী ডাঙৰীয়া এটা বাইট দিছিলে, যেতিয়া সুধিছিলে সাংবাদিকে যে ছুটি যিগৰাকী ৰাজ্যসভা সাংসদক এনেকুৱা হৈছে আপুনি কি কয়, তেতিয়া প্ৰিয়ংকা গান্ধী ডাঙৰীয়া কৈছিলে যে এইটো তেওঁলোকৰ ইণ্টাৰনেল পাৰ্টি মেটাৰ, এইটো তেওঁলোকৰ ফালৰ পৰা এটা ষ্টেণ্ড হ'লে ভাল হয়। হয়, কিন্তু BJPয়ে কোৱাৰ নিচিনাকৈ কোৱা নাছিলে। হয়, গতিকে সেইটো হৈছে মিত্ৰতাৰ ধৰ্ম। হয়, এনেকুৱা নহয় যে প্ৰিয়ংকা গান্ধী ডাঙৰীয়া আৰু কিবা কথা ক'ব নোৱাৰে, কিন্তু যিহেতু আপোনাৰ সৈতে মই বন্ধু পাতিছোঁ, আপুনি ভুল এটা কৰিছে, মই কৈছোঁ যে নাই, বৰ্মনে নিজে স্পষ্টীকৰণ এটা দিয়ক। হয়, মই আগতীয়াকৈ জাজমেণ্টটো দিব বিচৰা নাই, যেনেকৈ বিৰোধী হ'লে, শত্ৰু হ'লে দিয়ে। হয়, সেইকাৰণে সেই মিত্ৰতা ধৰ্মখিনিৰ ক্ষেত্ৰত আমি আৰু সকলোৱে, মই নিজেও অভিজ্ঞতা আৰু আহৰণৰ প্ৰয়োজন আছে। হয়,
মই আপোনাক একটা কথাকে বারে বারে সুদি আছো এটা তেখেতসকলে প্রথমতে কংগ্রেসের সমালোচনা করলে তারপর আপনাদেরকে পত্র প্রেরণ করলে গতি আরো কোথাও চান্স আছে নে এই বিরোধী ঐক্য মঞ্চের পর রাজ্য দল বা অখিল গগৈ আঁতরি গেল বলে আমি কব পো না না বিরোধী মঞ্চের পর কোনো আঁতরি যাওয়া নাই এইটো কারো ব্যক্তিগতভাবে বনোয়া অনুষ্ঠান নহয় আমি সকল ষোলটা দলে মিলি পেলাইহে বনাইছিল আজি সিপিএমে বরপেটাত ইলেকশন খেলেছে বেলেগ সমষ্টিতো আমার বিরুদ্ধাচরণ করা নাই মিছা কথা কলেতো মই নহব অখিল গগৈ ডাঙরিয়ায় প্রার্থী নিদু বলে কৈছে আমি যেনেকে বিচারিছো আমার সহায় কৰিছে আমি সেইটো পাহৰি গলে নহব লুইন গগৈ ডাঙরিয়ায় ইলেকশন খেলি উঠি পেলায় এদিনও বহি থকা নাই আমার কারণে কাম কৰিছে অজিত ভূঞা ডাঙরিয়ায় কাম কৰিছে কাঠাৰ ডাঙরিয়ায় কার্বি আংলঙত আমার লগত খেলিছে বেলেগত আহিতো আমার বিরুদ্ধাচরণ করা নাই গতি তেওঁলোকেও মিত্রতার ধর্মটো পাৰ্যমানে ৰাখিবলৈ চেষ্টা কৰিছে আৰু আমি চেষ্টা কৰিম আৰু যদি আমাৰ খুটি নাটি আছে দুখ কুটি আছে আমি সেইখিনি নাইকিয়া কৰিবৰ কাৰণে বা কমাবৰ কাৰণে আমি সবেই চেষ্টা কৰিম হয় শেষত সুধিছোঁ আপোনালোকৰ কেইবাজনো বিধায়কে কৈছে যে AIUDFএ শূন্য হৈ যোৱাৰ পিছত তেওঁলোকে তিনিখন আসনতে হাৰিব তাৰপিছত বহুখিনি বিধায়কে কংগ্ৰেছ দলত যোগদানৰ সম্ভাৱনা আছে এই সম্ভাৱনা আপুনি কিমান দূৰ বিশ্বাস কৰে স্যার কোনে কি কৈছে মই দেখাও নাই মই শুনাও নাই মোৰ নিজৰ কথাটো হ'ল যিবিলাক সমষ্টিত আমি MLA নিজৰ নথকাকৈ জিকিম যিবিলাক সমষ্টিত তাত মই যিবিলাক আমাৰ দলৰ নেতাকৰ্মীয়ে উৎসৰ্গিত মনোভাৱেৰে কাম কৰাৰ কাৰণে মোৰ দলটোৱে আগভাগ পাব তাত আকৌ মই পুৰণা MLAজন কেলৈ আনিম উদাহৰণস্বৰূপে আপুনি চেঙা দলগাঁও সমষ্টিৰ কথাই কওক তো মোৰ হাতত থকা তথ্যমতে মই চেঙাত দলগাঁৱত আমাৰ কংগ্ৰেছে লিড কৰিব লিড কৰাৰ সময়ত চিটিং MLAজন আমাৰ বিৰুদ্ধে আছে লিড কৰাৰ পিছত আকৌ সেই MLAজনক ৰাজীৱ ভৱনত আনি মই কিয় গামোচা দিম এইটো মোৰ ব্যক্তিগত মতামত তাৰপাছত যদি কালিলৈ গোটেই দলগাঁও কংগ্ৰেছ মানুহখিনি আহি মোক কয় যে নাই এখেতক ল'বই লাগে চেঙাৰ গোটেই কংগ্ৰেছখিনিয়ে কয় ল'বই লাগে তেতিয়া বেলেগ কথা কিন্তু চিধা চিধি কথা যে চিটিং MLA হ'ব পাৰে চিটিং MLAজনক বাদ দিও যদি কংগ্ৰেছৰ ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছে কংগ্ৰেছ দলটোক 20,000 ভোটৰ লিড কৰাই দিয়ে তাৰপাছত মই হাৰি যোৱা মানুহজনক গামোচা দিবৰ কাৰণে মই ভূপেন বৰা হিচাপে পক্ষপাতি নহয় ধন্যবাদ হয় আমি কম সময়ের ভিতর যথেষ্টখিনি কথা পাতিলো কেনে ধরনে ইন্ডিয়া এলায়েন্সের মিত্রতাত 2026 সনত এখন সরকার করবলে বিচাৰিছে বা এবার ইন্ডিয়া এলায়েন্সের ভারতবর্ষত সরকার হব বলে কৈছে আর ইয়ার লগেলগে কেনে ধরনের অগপর বিধায়কে যেটো চাহ বাগানত টকা বিলাবলে যাওয়ার কথা কৈছে আর মিত্রতাত থকা দলে এইটো আনটো দলক সন্মান করবো এই গোটেই কথা বতরাবিল আমি এই চমু সময়ের ভিতর আমি আলোচনা করলো ধন্যবাদ।